তুমি বৰ অভিমানী, আজি তুমি মোৰ লগত নাই, বহুদিন হ'ল তোমাক দেখাও নাই, কিমান দিন হ'ল সেইটোও নাজানো। তোমাৰ মন নাযায়নে এবাৰ লগ পাবলৈ? তুমিয়েতো কৈছিলা যে তোমাৰ অবিহনে মই থাকিবই নোৱাৰো, আৰু দিনটোত দেৰিকৈ ফোন কৰিলে কৈছিলা তুমি ইমান ব্যস্ত থাকা, মোলৈ কি এবাৰো মনত নপৰেনে? তুমি মৰমে নকৰা মোক, তুমি মোৰ লগত কথাই নাপাতিবা, আৰু যে কত কি তুমি মোৰ লগত ইমান অভিমান কৰিছিলা, তোমাৰ অভিমান ভাঙিবলৈ মই কত যে কি কৰিছিলোঁ। যেতিয়াই তোমাৰ অভিমান ভাঙিব পাৰিছোঁ তেতিয়াই তুমি মৰমৰ মাতেষাৰ দি কৈছিলা হ'ব দিয়া, আৰু একো ক'ব নালাগে, বুজি পাইছোঁ বৰ দুষ্ট তুমি। মই তেতিয়াই বুজিছোঁ তুমি বৰ অভিমানী আৰু মৰমীয়াল। এতিয়া তুমি মোৰ পৰা ইমান আঁতৰত যাব পাৰিলা, মই যে তোমাক ইমান মৰম কৰোঁ, ইমান ভাল পাওঁ, আৰু পুনৰ মোৰ কাষত আহিব নোৱাৰানে? বহু কাষত, একেবাৰে কাষত, একেবাৰে বহু কাষত। এতিয়া হঠাৎ মই ইমান পৰ হৈ গৈছোঁনে, ইমান পৰ? তুমি বৰ অভিমানীও, তুমি বৰ অভিমানী।